বৰ গৰম। পানীত এডিঙিলৈকে ডুবি জিৰণি লৈছে বনৰজাই। কাজিৰঙাৰ গভীৰ অৰণ্যত গৰমৰ পৰা ৰক্ষা পাবলৈ এইদৰে বিলৰ পানীত নামিল ঢেকীয়াপতীয়া বাঘ। জিৰণিৰ মাজতে হয়তো চকুত পৰিল পৰ্যটকৰ উপস্থিতি, কিন্তু বনৰজাৰ ভ্ৰক্ষেপ নাই। বিলৰ পানীত সাঁতুৰি লাদুৰি এইদৰে দুপৰীয়াটো কটালে বাঘটোৱে। কহৰা বনাঞ্চলৰ বৰুণটিকা বন শিবিৰ এলেকাৰ দৃশ্য এয়া, আৰু এই দৃশ্য ধৰি ৰাখিলে স্থানীয় টুৰিষ্ট গাইড বিকি শৰ্মাই। যোৱা কিছুদিনৰ পৰা কাজিৰঙাত ঢেকীয়াপতীয়া বাঘৰ বিচৰণ পৰ্যটকৰ বাবে সুলভ হৈ পৰিছে। কাজিৰঙাৰ বিগ ফাইভৰ দৰ্শনে আপ্লুত কৰিছে পৰ্যটকক। ইফালে কাজিৰঙাৰ লগতে মানস ৰাষ্ট্ৰীয় উদ্যানতো দেখা গৈছে বাঘৰ বিচৰণ। মানস ৰাষ্ট্ৰীয় উদ্যানত ঘুহুং আৰু ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণৰ দৃশ্যই আপ্লুত কৰি তুলিছে পৰ্যটকক। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জৰ মথনগুৰি বন এলেকাত ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণৰ এই দৃশ্য বন্দী হৈছে টুৰিষ্ট গাইড বিকু বিশ্বকৰ্মাৰ কেমেৰাত। অৰণ্যখনত দেখা গৈছে বাঘৰ লগতে ঘুঙৰ বিচৰণৰ দৃশ্যও। নয়নজ্যোতি দাসৰ কেমেৰাত বন্দী হৈছে ঘুং বিচৰণৰ দুৰ্লভ দৃশ্য, যি দৃশ্যই পৰ্যটকক মন ৰোমাঞ্চকৰ কৰি তুলিছে। মানাহ ৰাষ্ট্ৰীয় উদ্যানত আমি দেখিবলৈ পোৱা গৈছে ইতিমধ্যে ব্লেক পেন্থাৰ, লেপাৰ্ড, বেংগল টাইগাৰ, আৰু তাৰ কাৰণে আমাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ কাৰণে এটা ভাল খবৰ। নয়নজ্যোতি দাস ডাঙৰীয়া ফটোগ্ৰাফীৰ লগতে স্বত্বাধিকাৰী স্মাইল ট্ৰাস্কাৰৰ তেওঁৰ কেমেৰাত বন্দী হৈছে ইতিমধ্যে তিনিটাকৈ ব্লেক পেন্থাৰ, বিকু বিশ্বকৰ্মাৰ তেওঁৰ কেমেৰাত বন্দী হৈছে ৰয়েল বেংগল ব্লেক পেন্থাৰ, তথা বিভিন্ন বাঘৰ মানে তেওঁলোকৰ মানে যিসকল গাইড আছে তেওঁলোকৰ মাজত এটা বিশেষ মানে দেখিবলৈ পোৱা গৈছে। ইফালে এইবাৰ হাবিত এৰি দিয়া এই মৰম লগা কেটেলা পশুটোলৈ চাওক। তেজপুৰৰ পাৰ্বতী নগৰত এজন লোকৰ ঘৰত হাবিৰ পৰা মনে মনে আহি সোমাই আছিলহি এইটো কেটেলা পশু। ঘৰখনৰ লোকে প্ৰত্যক্ষ কৰাৰ পাছত ৰাইজে খবৰ দিয়ে সৰ্ববান্ধৱ সৌৰভ বৰকটকী। বন বিভাগৰ সহযোগিতাত বৰকটকীয়ে ঘৰটোৰ পৰা কেটেলা পহুটো সযতনে উদ্ধাৰ কৰি পিছত ভোমোৰাগুৰি বনাঞ্চলত মুকলি কৰি দিয়ে। কাজিৰঙাৰ পৰা বিতুপন বৰা, মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।